মই জি পৰিবলৈ লৈছো ঠিকেই কৰিছো একো লাভ নাই এনেক ছুট মুখ চেলেকি বহি থাকি ৰব আছো নুপুৰে কোৱা কথাহে তাৰ কথাৰ ওপৰত ভিত্তি কৰি পুলিচত কেনে কৈ দিবা তা মানে কি মুখলে চাই থাকিবা নে তই মোক উলাই যোৱাত বাধা দিছ কিয় তোৰ ওপৰত কিবা এটা কৰাৰ ষড়যন্ত্ৰ কৰিছে অকণমান অনুমান কৰিছো মোক কিবা কৰাৰ ষড়যন্ত্ৰ কোনে কৰিছে ৰাগ অনুৰাগ উপভোগ কৰক আজি নিশা ৯ বজাত